কবিতাৰ শিৰোনামা মই অসমীয়া। কবি সৈয়দ আব্দুল মালিক। আবৃত্তিকাৰ সুস্বপ্না হাজৰিকা। সুদূৰ পশ্চিম এৰি থৈ স্বপ্নপুৰী ৰাজ অন্তপুৰ। বিজয়ী সপোন দেখি আহিলোঁ যিদিনা, উজনি সোঁতত মেলি ভটিয়নিভোৰ। বিজয়ৰ ত্ৰিশালৈ গৌৰৱৰ কৰি অভিযান, লুইত পাৰত গালো দীপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান। ভৰি দিলোঁ অসমৰ সেউজীয়া দুবৰি বনত, সেইদিনা যিদিনা অসম ৰাজ অসমৰ সিংহ আসনত। বতাহত উৰে মুক্ত অসমৰ পতাকা স্বাধীন, প্ৰান্তে প্ৰান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন। সেইদিনা অসমত বিচাৰিলোঁ আপোনাৰ বল, মোগলৰ বিজয়ী শকতি। দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি। অসমৰ মজিয়াত মুছলিমৰ মুক্তৰাজ কৰিম থাপনা। অসম আমাৰ হ'ব, কামৰূপ হ'ব মোগলৰ, কায়মানে কৰিলোঁ কামনা। যিদিনা নামিলোঁ আহি অসমৰ সমৰথলীত, মীনা কৰা বনৰ বুকুত, অসমৰ হেংদাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত। পুৰুষ তিৰোতা আহি স্বদেশৰ স্বাধীনতা হেতু থিয় দিলে ৰণ প্ৰাংগণত। ৰণচণ্ডী মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকুপাতে নামিল ৰণত। ক'তনো লুকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুৰ অসমৰ সমৰথলীত? ক'ৰ অতপালে বল অসমৰ সেনানীয়ে শুকান সান্দহ আৰু পানীয়াজলীত? বিজয়ী অসমে গালে অসমৰ স্বাধীনতা গান, বিজয়ৰ গৌৰৱ আৰতি। মোগলে এবাৰ পালে শকতিৰ নৱ পৰিচয়, দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ ভকতি। পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ বিনন্দী আৰু ভক্তিপ্ৰেম সৌন্দৰ্যৰ খনি। কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্ছ্বাসিত সংগীতৰ সুমধুৰ ধ্বনি। মোগলে উভতি চালে এই অসম, চৌদিশে ধূসৰ পাহাৰ। প্ৰতিটো বনৰ পাত জাংফাই মীনা কৰা ৰূপ জাতিস্কাৰ। দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা, গছকত ভাগে মৰকত। হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা, ভৰি থোৱে পোৱালৰ ভৰা দলঙত। বাঘ নখ পিন্ধে খাৰু, ভৰিৰ আঙুঠি মহিক পেপাতি বজায়। হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। নদীৰ বালিত ভৰা সোণ চেকুৰীয়া গুৰি হয় গছকত ভাগি। পুঠিয়ে কান্ধত পিন্ধে সোণৰ থুৰীয়া, ভেকুলীয়ে ফোট লৈ সজায় সুৱাগী। নিষ্কৰ্মা ঢোদৰ দলে বান্ধে ৰাজালি, দোল সাজে ঢালি পিঠাগুৰি। বাৰতি সাগৰ খানি ৰচে বননিত ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী। সোণৰ অসম ইজে হীৰামণি মৰকত ধূলিত বাগৰে। মাটিৰ চৰুত জুখি সোণ চৰু ৰূপ চৰু দিয়ে ঘৰে ঘৰে। মুখৰ মাতত সৰে মৰমৰ মৌ, গীত শুনি শিল পমি যায়। এই অসম দেশ
এনেকুৱা ৰূপেৰে নাই, ক'তো নাই। মোহ গ'ল দূৰণিৰ বিদেশী মোগল, অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া। অসমত বন্দী হ'ল অসমৰ ৰূপমুগ্ধ দূৰৰ মোগল আহি হ'ল অসমীয়া। আহোম আমাৰ ৰজা, সেই দিন ধৰি মোৰ দেশ এই কামৰূপ। অসমৰ হকে যুঁজি অসমৰ হকে মৰো, জ্বলি ইয়াতে শেষ হয় জীৱনৰ ধূপ। সেই দিন ধৰি মই অসমৰ অসমীয়া, ধৰ্ম মোৰ, জাতি মোৰ, অসমীয়া প্ৰাণৰ আপোন। বিকশি উঠিল মোৰ অসমৰ দুবৰিতে নন্দনৰ বিনন্দীয়া সুখৰ সপোন। জীয়াই থাকোঁতে মই এই পৃথিৱীত চিৰদিন ইয়াৰেই অসমীয়া, মৰিলেও অসমৰে মই। মৰাৰ পিছতো যদি আহোঁ পুনু কেতিয়াবা, আহিম ইয়ালৈ ঘূৰি স্মৃতিৰ ইতিহাস লৈ, অসমৰে অসমীয়া হৈ। অসমীয়া ভাষা মোৰ, কথা মোৰ, গীত মোৰ, অসমৰ প্ৰকৃতি ৰচা। বিহগ কিন্নৰ য'ত শুনিলে নীৰৱ হয়, অসমীয়া গীত মোৰ হৃদয় উপচা। জনমৰ লগে লগে সুদি অসমী মাতে, অসমীক চিঞৰিলোঁ আই। যিদিনা মুদিম চকু সিদিনাও যাওঁ বুলি কৈ যাম অসমী দুই মুঠ কপাই। সৰগত কেতিয়াবা থাকোঁতে সুখত ভুল স্মৃতিহীন আলোকপুৰত, মৰতত কোনোবাই সুঁৱৰিলে নাম মোৰ অসমৰ সুৱদীয়া ভাষাৰ সুৰত। চিনি পাম, বুজি পাম আমৰণ সৰগতো মোৰেই ভাষা অসমীয়া। সৰগৰ গীত এৰি শুনিম দোকান পাতি অসমৰ গীতটি সুৰীয়া। জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহ প্ৰাণ মন জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰিলোম অসমৰে অমীয়া মৰণ। ধন্যবাদ।